Hello guys, Learning Education channel to loi apunalokok punor ebar notun eti video loi swagatam janaisu. Azir ei video tir joriote apunaloke janibo paribo CRPF or postot apply koribo karne kenekoi ki processot gole aru kod gole apuni apply koribo paribo ei gutekhini details ei video tir joriote apunaloke janibo paribo. Guys, আগৰ ভিডিঅ'টিত CRPFৰ ভেকেন্সিৰ বিষয়ে গোটেইখিনি ডিটেইলছত দিয়া আছে। যদি আপোনালোকে সেই ভিডিঅ'টি চোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলটোত ভিজিট কৰি সেই ভিডিঅ'টি চাই ল'ব। গতিকে গাইজ আপোনালোকে আমাৰ এই ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। তো গাইজ বেছি দেৰি নকৰি আহক আমি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। যদি আপুনি এই পোষ্টটিত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ফাৰ্ষ্ট আপুনি ক্ৰমটো ওপেন কৰি ল'ব। তাৰ পিছত crpf.gov.in বুলি সাৰ্চ কৰিব, তেতিয়া আপোনাৰ এই পেজটো ওপেন হৈ যাব। দেন আপুনি ক্লিক হিয়াৰ ফৰ ৰিক্ৰুইটমেণ্ট পৰ্টেল অফ CRPF বুলি এইটো যিটো লিখা আছে ইয়াতে আপুনি ক্লিক কৰি দিব এই লিংকটোত। ক্লিক কৰাৰ পিছত আপোনাৰ এই পেজটো ওপেন হ'ব। দেন আপুনি এনেকৈ স্ক্ৰল ডাউন কৰি তললৈকে আহিব। ইয়াতে লিখা আছে এপ্লাইং টু দ্য ভেৰিয়াছ পোষ্ট অফ টেকনিকেল এণ্ড ট্ৰেডছমেন ইন CRPF। এই লিংকটোত আপুনি ক্লিক কৰি দিব। দেন আপুনি ইয়াতে দেখা পাব টু ইট এডভাৰটাইজমেণ্ট। যদি আপুনি এডভাৰটাইজমেণ্টখন এবাৰ চাব বিচাৰে দেন আপুনি ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি দিব, তেতিয়া আপুনি এডভাৰটাইজমেণ্টখন এবাৰ চাই ল'ব পাৰিব। দেন আহিছোঁ টু ৰেজিষ্ট্ৰেশ্যন। আপুনি এই পোষ্টটিত এপ্লাই কৰিবৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো আপুনি ৰেজিষ্ট্ৰেশ্যনৰ এগেইনষ্টত থকা এই লিংকটোত ক্লিক হিয়াৰ বুলি আছে, ইয়াতে আপুনি ক্লিক কৰি দিব। দেন আপুনি 1-2 ছেকেণ্ড ৰখি দিব এইটো লোডিং হোৱালৈকে। দেন আপুনি এইটো ক্লোজ কৰি দিব। তাৰপিছত আপুনি স্ক্ৰল ডাউন কৰি দিব। ইয়াতে আপোনাৰ পোষ্ট নেম বুলি আছে, আপুনি যিটো পোষ্টৰ কাৰণে এপ্লাই কৰে সেই পোষ্টটোত আপুনি ইয়াতে ক্লিক কৰি দিব। তাৰপিছত ইয়াতে আপোনাৰ কেণ্ডিডেটছ ফুল নেম বিচাৰিছে। তো যোনে এপ্লাই কৰিব তেখেতৰ নামটো ইয়াতে দি দিব। তাৰপিছত আপুনি ইয়াতে এটা মোবাইল নাম্বাৰ দি দিব। দেন আপুনি কনফাৰ্মেশ্যনৰ কাৰণে আৰু এবাৰ মোবাইল নম্বৰটো ইয়াতে দিব লাগিব। আৰু ইয়াতে অল্টাৰনেট মোবাইল নাম্বাৰ বুলি আছে, এইটো কম্পালচৰি নাই। যিবিলাক ইয়াতে ষ্টাৰ মাৰ্ক দিয়া আছে সেইবিলাক আপুনি ফিল আপ কৰিবই লাগিব। ইয়াতে অল্টাৰনেটিভ মোবাইল নাম্বাৰটো আপুনি দিলেও দিব পাৰে বা নিদিলেও কোনো প্ৰব্লেম নাই। দেন আপুনি ইয়াতে ইমেইল এড্ৰেছটো দিব লাগিব। ইয়াতে আৰু এবাৰ আপুনি কনফাৰ্মেশ্যনৰ কাৰণে ইমেইল এড্ৰেছটো দিব লাগিব। দেন আপুনি স্ক্ৰল ডাউন কৰি পিনে তলৰ পিনে আহিব। আহি ইয়াতে আই এগ্ৰি বুলি আছে,
আই এগ্ৰিত আপুনি এগ্ৰি কৰি দিব, ইয়াতে ক্লিক কৰি দিব। দেন আপোনাৰ ইয়াতে কেপচা কোড এটা থাকিব, কেপচা কোডটো আপুনি ইয়াতে তলত বহুৱাই দিব। দেন আপুনি এবাৰ ইয়াতে ৰিভেৰিফাই বুলি আছে, ৰিভেৰিফাই কৰি দিব। তেতিয়া আপোনাৰ যদি কিবা ৰং হৈ যায় তাতে আপুনি চাই ল'ব পাৰিব। ৰিভেৰিফাই কৰাৰ পিছত আপুনি এনেকৈ স্ক্ৰল ডাউন কৰি দিব। ইয়াতে আপোনাৰ পোষ্ট নেম, কেণ্ডিডেট ফুল নেম, মোবাইল নাম্বাৰ, ইমেইল এড্ৰেছ, এইকেইটাৰ এগেইনষ্টত যিকেইটা আপোনাৰ সৰু সৰু ঘৰ আছে ইয়াতে আপুনি ক্লিক কৰি দিব। গোটেইকেইটাত ক্লিক কৰি দিব। দেন আপুনি ছাবমিটটোত ক্লিক কৰি দিব। ইয়াতে আপোনাৰ এলাৰ্ট কৰি দিছে, দ্য ইনফৰমেশ্যন ওৱান্স ছাবমিটেড কেন নট বি মডিফাইড, ক্লিক অন অ'কে ইফ ইউ হেভ ভেৰিফাইড দ্য ইনফৰমেশ্যন টু দ্য কাৰেক্ট এণ্ড টু ছাবমিট এলছ ক্লিক কেঞ্চেল টু ৰিভিউ এগেইনষ্ট এণ্ড দেন টু ছাবমিট। মানে আপোনাক ইয়াতে এলাৰ্ট কৰি দিছে যে আপুনি যিখিনি ইয়াতে আপোনাৰ ইনফৰমেশ্যন দিছে সেইখিনি আপুনি যদি এবাৰ কনফাৰ্মেশ্যন কৰি দিয়ে, অৰ্থাৎ অ'কে কৰি দিয়ে, তাৰপিছত আপুনি এডিট কৰিব নোৱাৰিব। গতিকে আপোনাক এবাৰ ভালদৰে চাই ল'ব দিছে, তাৰপিছত অ'কে কৰিব দিছে। তো মোৰ ঠিকে আছে, মই অ'কে কৰি দিছোঁ। দেন আপোনাৰ এনেকৈ ৰেজিষ্ট্ৰেশ্যন আই ডি আৰু পাছৱৰ্ড আহি যাব। ৰেজিষ্ট্ৰেশ্যন আই ডি আৰু পাছৱৰ্ডটো আপুনি যিটো মোবাইল নাম্বাৰ দিছে বা ইমেইল দিছে তাতো যাব। তো আপুনি তাৰপিছত এইটো ক্ল'জ কৰি দিব। দেন আপুনি ইয়াতে লগ ইন বুলি আছিলে ৰেজিষ্ট্ৰেশ্যনৰ ওচৰত, লগ ইনত ক্লিক কৰি দিলে এই পেজটো অ'পেন হ'ব। আপোনাৰ মোবাইলত যিটো ইউজাৰ আই ডি আৰু পাছৱৰ্ড গৈছে সেইটো ইয়াত মাৰি পিনে অ'পেন কৰিলে তেতিয়া আপুনি অনলাইন এপ্লিকেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো গাইজ, আপোনালোকে গম পালে ৰেজিষ্টাৰ কেনেকৈ কৰে। এতিয়ালৈকে এইখিনিয়ে খোলা দিছে। ছেকেণ্ড ষ্টেপটো বৰ্তমানলৈকে খোলা দিয়া নাই। যেতিয়া খোলা দিয়ে নিশ্চয় আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিম। ভিডিঅ'টি চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে যিবিলাক নতুন নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকৰ তাত পোনপ্ৰথমে পাইগৈ। জয় আই অসম।